Tinita koi banot bithosto Kaziranga Rashtriya Uddan banot bithosto Kaziranga dati kakuria onsol homoho banor hongharor pisot bonno pranir majot etia khaddor natoni dekha dise Kaziranga Rashtriya Uddanot hatir babe khaddo jugan Kaziranga Jeep Safari Hongsthai jugan korise hatir babe khaddo কোনো হয় তিনটা কই বানপানিয়ে কাজঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্য জীৱজন্তুৰ লগতে কাজঙা বাকি ৰাইজকো একেবাৰে জুৰুলা কৰি দিলে এবাৰ কতিকে আমি যদি আমিও নিজেও জুৰুলা তথাপি আমি ভাবিলোঁ যে বৰ্তমান সময়ত বিভাগীয় জীৱৰ হাতি আছে তেওঁলোকৰ খাদ্যৰ সাংঘাতিক অভাৱ হৈছে সেই কাৰণে জীপ সাফাৰি আমি সমূহ সদস্য একগোট হৈ প্ৰায় দুই তিনি গাড়ী যিমান পাৰোঁ আমি কলগছ আজি এই যোগান ধৰিছো আৰু আটাইতকৈ আজি দিনটো আমাৰ আৰু ভাল লাগিছে আমি ইয়াত আহি পেলাই নতুনকৈ জন্ম হোৱা হাতীৰ পোৱালি আমি দেখিবলৈ পাইছোঁ সেইটো কাৰণে আমাৰ সমূহ সদস্যৰ খুব মনটো ভাল লাগি গৈছে আৰু ভৱিষ্যতেও যদি আৰু খাদ্যৰ অভাৱ হয় আমি যিমান পাৰোঁ আমাৰ শক্তি অনুযায়ী আমি এই ঘৰচীয়া জীৱ জন্তুৰ কাৰণে আমি খাদ্য যোগান ধৰিম বুলি